দিনটো অশেষ পৰিশ্ৰমৰ পাছতো ঘৰলৈ আহি দুবাহুত সাৱটি দোকানত চুমাকে দিছিল। মোৰ মিচিকীয়া হাঁহিতে যেন হাত পৰিছিল তোৰ ভাগৰুৱা দেহৰ। বিহু পূজাত নিজৰ ভাল লগাবোৰ সামৰি মোলৈ গোটাইছিল ইটো সিটো বস্তু। নিজে চিৰা চোলা পিন্ধিও মোলৈ আনিছিলি নতুন কাপোৰ। সূৰ্যৰ দৰে পোহৰাই তুলিছিলি মোৰ জীৱনৰ প্ৰতিটো আশা, প্ৰতিটো সপোন। দেউতা, এতিয়া তুমিবিহীন শূন্য মোৰ আকাশ। মোক আকৌ উভতাই লাগে দেউতা, সেই লৰালি, সেই ধেমালি আৰু তোমাক। তুমি বিহীনতাত ঘৰখন যেন একেবাৰে খালী খালী। সপোনত কেতিয়াবা তোমাক কাষতে পাওঁ, কিন্তু বাস্তৱত সাৰ পাই যেতিয়া তোমাক দেখা নাপাওঁ। দুচকুৰে বৈ আহে বেদনাৰ নৈ। তুমি বিহীনতাত উকা বদলি, উকা হৈ ৰল মাৰ শিৰৰ সেউতা। কেতিয়াবা আকাশখনলৈ বহু দেৰিলৈকে চাই ৰওঁ, কি জানিবা তৰাৰ জিলমিলিৰ মাজত তোমাক দেখা পাওঁ। অনাকাংক্ষিত সত্যবোৰক কেতিয়াবা অসত্য যেন লাগে দেউতা। তোমাক যেন আকৌ উভতাই আনিম আমাৰ কাষলৈ, কিন্তু অসত্যবোৰ সত্য মাথো সপোনতেই হয়। প্ৰতিপলে এতিয়া অনুভৱ হয় তোমাৰ উপস্থিতি, তোমাৰ সান্নিধ্যতা দেউতা। নিচুকাই দিবানে ও দেৱ